আজি মই এইটো ভিডিঅ'ত খুব বেছি তিনিটা টপিকৰ ওপৰত কথা পাতিম। আৰু সেই টপিককেইটা হৈছে কি, আমাৰ পাষ্ট, প্ৰেজেণ্ট আৰু ফিউচাৰ, এই তিনিটাৰ ইম্পৰ্টেঞ্চ কি আমাৰ লাইফত বা আমাৰ এটা ৰিলেশ্যনশ্বিপত। চ' মই ভিডিঅ'টোৰ আৰম্ভণিতে কৰিছোঁ এটা কথা, যে মই ভিডিঅ'টো কোনো মানে পাৰ্চনেল এক্সপিৰিয়েঞ্চ মানে সেই কৰি অলপমান বনাইছোঁ, যিহেতু মানে ডেইলি লাইফত বহুত মানুহ লগ পাওঁ বা বহুতে বিভিন্ন ধৰণৰ কথা কওঁ। চ' তাৰে এটা মাজৰ কথা মই পিক আপ কৰিছোঁ, সেইটো হৈছে কি ইম্পৰ্টেঞ্চ, আমাৰ পাষ্ট, প্ৰেজেণ্ট আৰু ফিউচাৰ, এই তিনিটাৰ ইম্পৰ্টেঞ্চ কি আমাৰ লাইফত বা আমাৰ এটা ৰিলেশ্যনশ্বিপত। চ' আহক ভিডিঅ'টোৰ ফালে আগবাৰোঁ, আৰু ভিডিঅ'টো আশা কৰিছোঁ এখনলৈকে চাই থাকিব। আপোনাক এটা সৰু এক্সাম্পল দি দিওঁ। প্ৰথমতে আপুনি এটা ঘৰ বনাবলৈ গৈ আছে, ফৰ এক্সাম্পল আপুনি এটা ঘৰ বনাবলৈ গৈ আছে, আৰু এই ঘৰটোৰ যিটো বেছ ষ্ট্ৰাকচাৰটো ঘৰটো ভাল হোৱাৰ কাৰণে কিমান জৰুৰী আপুনি এবাৰ ভাবক। আপুনি যিটো ঘৰ বনাবলৈ গৈ আছে তাৰ যিটো বেছ ষ্ট্ৰাকচাৰ, যিটো আমাৰ একদম তলত থাকে, সেই ষ্ট্ৰাকচাৰটো যিমান বেছি মজবুত হ'ব সিমান বেছি ঘৰটো ভাল হ'ব বা সিমান বেছি লং লাষ্টিং হ'ব, হয়নে নহয়? গতিকে আমাৰ লাইফতো যিটো অতীত, যিটো পাষ্ট, সেই পাষ্টটোক গুৰুত্ব নিদিয়াকৈ আমি যদি চলিব বিচাৰোঁ তেতিয়া আমাক লাইফে চলিব নিদিয়ে। কিয় নিদিয়ে? কাৰণ পাষ্টৰ পৰা আমি কিছুমান এক্সপিৰিয়েঞ্চ ল'ব পাৰোঁ। পাষ্টত আমাৰ যিবিলাক কাম কৰি আহিছোঁ বা আমাৰ লগত কিছুমানে কৰি আহিছে তাৰ পৰা আমি এক্সপিৰিয়েঞ্চ ল'ব পাৰোঁ, আৰু এই এক্সপিৰিয়েঞ্চেদি আমি যাতে সেনেকুৱা প্ৰব্লেম ফেচ কৰি আমি কেনেকৈ আমি ছাৰ্ভাইভ কৰিব লাগে বা আমি কেনেকৈ আমি ষ্ট্ৰাগল কৰিব লাগে সেইটো কথা আমাক প্ৰেজেণ্টে শিকায়। এতিয়া মই ঘৰৰ ষ্ট্ৰাকচাৰৰ কথাটো ক'লোঁ, আপোনাৰ যিটো প্ৰেজেণ্টটো আমি ধৰি লওক যিটো আমাৰ মিডিল ষ্ট্ৰাকচাৰ, আমাৰ মিডিল ষ্ট্ৰাকচাৰটো যিমানে আমাৰ ধুনীয়া হ'ব, আমাৰ দেখাত ভাল লগা হ'ব, যিমানে বেছি আমি তাত মানে আমি ফেচিলিটি এডেড কৰিম বা যিমান বেছি তাতে কিবাকিবি আৰু, চ' লাইফতো তেনেকুৱা বস্তু, আমাৰ এনজয়মেণ্ট লাগিব, এণ্টাৰটেইনমেণ্ট লাগিব, চ' আমাৰ ফ্ৰেণ্ডছ লাগিব, কলিগছ লাগিব, গেষ্ট লাগিব, গোটেইখিনি লাগিব, লগতে কেৰিয়াৰ, গোটেই ষ্টাডি, চব এই গোটেইবিলাক এটা এটা ফেচিলিটি বুলি ধৰি লওক লাইফত, আৰু সেইবিলাক গোটেইখিনি ইম্পৰ্টেঞ্চ, গোটেইখিনি আমাৰ মানে লাগে। যেনেকৈ মই এটা ঘৰৰ মিডিল, যিখিনি মিডিল ষ্ট্ৰাকচাৰখিনিও খিনিৰ এক্সাম্পল দিলোঁ। গতিকে ঘৰ এটাৰ মানুহে কিয় ডিজাইন কৰে এইকাৰণে, কাৰণ লাইফটো ভাল মানে ঘৰটো ভাল লগা হয়। তেনেকুৱাকৈ আমাৰ লাইফতো আমি কিছুমান যিবিলাকে সৰু সৰু আমাৰ যিবিলাক মেমৰিজ বা যিবিলাক আমাৰ বস্তু, ফ্ৰেণ্ডছ হওক বা এণ্টাৰটেইনমেণ্ট, এইবিলাক হৈছে লাইফৰ এটা এটা পাৰ্ট যিটো আমাৰ লাইফটো হেপী কৰি ৰাখে। আৰু এই যিটো হেপিনেছ, এই হেপিনেছটোৱে আমাৰ হেল্প কৰে ফিউচাৰ গ্ৰ'থত, আমাৰ ফিউচাৰ আমি কেনেকৈ বিল্ড কৰিম, আমি ফিউচাৰটো আমি কেনেকৈ চলিম। গতিকে যিসকল মানুহে অতীতৰ ভেলু কি নাজানে, অতীত কি বস্তু বুজি নাপায়, সেই মানুহে বৰ্তমানৰ বস্তু বুজি নাপায় বা বৰ্তমানৰ ভেলুও বুজি নাপায়। আৰু যিবিলাক মানুহে অতীত বা বৰ্তমান তাৰে একোৱে ভেলু দিব নাজানে বা একোৱে মূল্য নুবুজে, সেইবিলাক মানুহক ফিউচাৰৰ কথা বা শিকাব যোৱাটো কোনো ভেলুৱে নাই বা ফিউচাৰৰ জ্ঞান দিবলৈ যোৱাৰ কোনোতো অৰ্থই নাথাকে। গতিকে এটা ৰিলেশ্যনশ্বিপত বা আপোনাৰ লাইফত কিমান বেছি ইম্পৰ্টেণ্ট সেই এই অতীত, বৰ্তমান আৰু ভৱিষ্যত, নাইবা পাষ্ট, প্ৰেজেণ্ট আৰু ফিউচাৰ, সেই কথাখিনি হয়তো মোৰ কথাখিনিৰ পৰা বুজিব পাৰিছে। গতিকে ইন শ্বৰ্টত মই একদম চিম্পুলকৈ আপোনাক কৈ দিছোঁ উইথ এক্সাম্পল, চ' আপুনি বুজি যাব, অলপমান ভাবি চাব, অলপমান মানে যদি খটুৱাই চায় নিজৰ ব্ৰেইনটো, নিজে নিজে বুজি পাব যে কিমান বেছি ইম্পৰ্টেঞ্চ আছে পাষ্ট, প্ৰেজেণ্ট আৰু ফিউচাৰৰ আপোনাৰ লাইফত আৰু এটা ৰিলেশ্যনশ্বিপত। গতিকে আহি থকা নতুন ভিডিঅ'ৰ এটা নতুন টপিকৰ সৈতে এটা লগ পাম। চ' আজিলৈ ইমানেই।